আমি প্ৰমাণ কৰিবলগীয়া উপপাদ্যটো হৈছে এটা বহিবিন্দুৰ পৰা টনা বৃত্তৰ স্পৰ্শক দৈৰ্ঘ্য সমান। আমি প্ৰমাণৰ সুবিধাৰ্থে 5 সেন্টিমিটাৰ ব্যাসাৰ্ধযুক্ত এটা বৃত্ত অংকন কৰিলোঁ আৰু বৃত্তটোৰ কেন্দ্ৰ ও দিলোঁ। এতিয়া বৃত্তটোৰ ওপৰত দুটা বিন্দু পি আৰু কিউ ললোঁ আৰু এটা বহিবিন্দু বি ললোঁ। এতিয়া স্কেলৰ সহায়ত বি পি আৰু বি কিউ স্পৰ্শক দুডাল অংকন কৰিলোঁ। আমাৰ প্ৰমাণৰ সুবিধাৰ্থে আমি অ' বি অ' পি আৰু অ' কিউ সংযোগ কৰিলোঁ। আমি প্ৰমাণ কৰিব লাগে যে বি পি সমান বি কিউ। আমি স্কেলৰ সহায়ত জোখ লৈ চালোঁ, বি পি আৰু বি কিউ দুইডালৰ মান 14.4 চেণ্টিমিটাৰকৈ পালোঁ, অৰ্থাৎ দুইডালৰ দৈৰ্ঘ্য সমান। কিন্তু আমি ইয়াক জ্যামিতিৰ সহায়তহে প্ৰমাণ কৰিব লাগিব। এতিয়া আমি প্ৰমাণৰ সুবিধাৰ বাবে সেই একেটা চিত্ৰকে এনেধৰণে অংকন কৰিলোঁ আৰু যিহেতু আমি প্ৰমাণ কৰিম বি পি সমান বি কিউ, অৰ্থাৎ স্পৰ্শক দুডাল সমান, গতিকে আমি ইয়াত উৎপন্ন হোৱা বি পি অ' ত্ৰিভুজ বা বি অ' পি ত্ৰিভুজ আৰু বি অ' কিউ ত্ৰিভুজ এটা সৰ্বসম দেখা। এতিয়া চাওঁ আহা, বৃত্তটোৰ পৰা আমি পাম যে অ' পি সমান অ' কিউ, কাৰণ একে বৃত্তৰ ব্যাসাৰ্ধ। এতিয়া বি অ' পি ত্ৰিভুজ আৰু বি অ' কিউ ত্ৰিভুজৰ পৰা আমি পাম যে এংগেল বি পি অ' সমান এংগেল বি কিউ অ'। কাৰণটো হৈছে দুয়োটা কোণে 90 ডিগ্ৰীকৈ উৎপন্ন কৰিছে আৰু 90 ডিগ্ৰী উৎপন্ন কৰা কাৰণটো হৈছে আমি জানো যে বৃত্তৰ স্পৰ্শকৰ স্পৰ্শবিন্দু টনা ব্যাসাৰ্ধই স্পৰ্শকডালৰ ওপৰত লম্ব হয়। ইয়াৰ পিছতে আমি পাম অ' বি সমান অ' বি, দুয়ো ত্ৰিভুজৰ উমৈহতীয়া বাহু, আৰু পালোঁ যে অ' পিও সমান অ' কিউ, যিটো ইতিমধ্যে আমি একত পাই আহিছোঁ, তাক আমি ব্যৱহাৰ কৰিলোঁ। গতিকে আমি হক বা চৰ্ত অনুসৰি কি পাম? হ মানে সমকোণ, ক মানে কৰ্ণ, বা মানে বাহু। এই চৰ্ত অনুসৰি ইয়াত সমকোণ, সমকোণৰ বিপৰীতে থকা বাহুডাল কৰ্ণ আৰু এইডাল হ'ল বাহু। সেই চৰ্ত অনুসৰি আমি ত্ৰিভুজ দুটা সৰ্বসম বুলি পাম, অৰ্থাৎ বি অ' পি সৰ্বসম বি অ' কিউ। যিহেতু ত্ৰিভুজ দুটা সৰ্বসম আৰু আমি জানো সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশবোৰ সমান, গতিকে বি পি সমান বি কিউ। গতিকে দেখা গ'ল যে এটা বৃত্তৰ বহিবিন্দুৰ পৰা বৃত্তটোলৈ টনা স্পৰ্শকবোৰৰ দৈৰ্ঘ্য সমান।